থালিখন দেখি খাওঁ খাওঁ লাগিছেনে? মোৰ যদি এনেকৈ সজাই দিয়া হয় বহুত বেছি খাওঁ খাওঁ লাগে। যিয়ে নাথাকক ভাত সাজত, কিন্তু সজাই যদি ধুনীয়াকৈ দিয়া হয় এনেই খাওঁ খাওঁ লাগি যায়। আৰু আপোনালোকক এটা খুব চিম্পল মই ৰেচিপি শ্বেয়াৰ কৰিছোঁ। আৰু এইখিনি হৈছে সৰু মোৱা মাছ, মিক্স আছে মাছখিনি, আৰু এইফালে চটপটি। আমি চটপটি বুলি কওঁ সৰু সৰু ভুলৰ নিচিনা, আপোনালোকে কি কয় নাজানো, কিন্তু আমাৰ এইফালে চটপটি বুলি কয়। আৰু এইখিনি ধুনীয়াকৈ মই কাটি ললোঁ মোৰ চাইজত, মই যিটো ষ্টাইলত কাটিছোঁ মোৰ ভাল লগা আচলতে। আৰু মাছখিনি ধুনীয়াকৈ হালধি আৰু নিমখ দি মই এতিয়া তলত ফ্ৰাই কৰি লৈছোঁ। অকণমান টানকৈ ফ্ৰাই কৰি ল'ম, কাৰণ কোমল হৈ থাকিলে খাবলৈ ইচ্ছা নকৰে ঘৰৰ মানুহবিলাকে, সেইবাবে টানকৈ মই ফ্ৰাই কৰি ল'লোঁ। আৰু এইফালে পিঁয়াজ আদা ৰচুন থেতেলিয়াই লৈছোঁ। যিকণ মাছ ভজা তেল আছিল তাতে মই দি দিলোঁ পিঁয়াজ আৰু থেতেলিয়াই লোৱা নহৰু কণ। আৰু আনফালে বিলাহী কাটি ৰাখিছোঁ, বিলাহীও দি দিছোঁ ইয়াতে। যেতিয়া পিঁয়াজখিনি ৰঙচুৱা বৰণ পৰিলে ইয়াতে মই বিলাহী দি দিলোঁ, নিমখ দিলোঁ, আন্দাজ মতে অলপমান হালধি দি দিছোঁ। আৰু এতিয়া দি দিলোঁ যিখিনি মই চটপটি কাটি ৰাখিছিলোঁ, ইয়াতে আলু এটা দিছোঁ, বৰ বেছি দিয়া নাই। আলুটো দিবই লাগে, আলুটো নালাগে, আৰু যিকোনো চব্জিতে আলুটো ধুনীয়াকৈ মিলিছে। আৰু এইখিনি সিজাৰ পাছত এটা বস্তু দিম মই, বস্তু মানে কি দাইল, এয়া দেখিছে সিজি গ'ল ধুনীয়াকৈ। আৰু দাইলখিনি মই বইল কৰি ৰাখিছিলোঁ, যিটো ধোৱা মগু বুলি কওঁ, বাকলি নথকা মগু, সেইটো মই বইল কৰি ৰাখিছিলোঁ আৰু ইয়াতে এড কৰিলোঁ। লগতে যিখিনি মাছ আছিল সেইখিনিও এড কৰি দিলোঁ। অকণমান পানী দি এতিয়া এইখিনি ধুনীয়াকৈ উতলিব দিছোঁ। এইখিনি যদি 7 মিনিটৰ বাবে উতলিব দিয়ে ধুনীয়াকৈ হৈ যায়। আৰু মাছৰ আচলতে ৰসটো ওলালে চব্জিকণ ভাল লাগে। আৰু এইফালে মোৰ অলৰেডি 7 মিনিট হৈ গৈছে, খাব পৰা হৈ গৈছে। যদি আপোনালোকে এনেদৰে বনোৱা নাই, বনাই খাব, বহুত বেছি ভাল লাগে। জিকা হওক, ভোল হওক, চটপটি হওক, খাই বহুত বেছি ভাল লাগে। তেনেই সাধাৰণ আৰু চিম্পল হয় ৰেচিপিটো, কিন্তু শ্বেয়াৰ কৰিবলৈ মন গ'ল, কাৰণ মই ভিডিঅ' বনাই ভাল পাওঁ, ৰেচিপি বনাই ভাল পাওঁ, সেইবাবে আপোনালোকৰ লগত শ্বেয়াৰ নকৰাকৈ থাকিব নোৱাৰোঁ। আৰু এয়া দেখিছে মোৰ ৰেচিপিটো হৈ গ'ল। নিজৰ ভাল লগা কামবোৰ কৰি এনেও ভাল লাগে। আৰু ধুনীয়াকৈ মই এতিয়া ভাত সাজো সজাই লৈছোঁ। এনেকৈ সজাই ল'লে খাই ভাল লাগে আৰু দেখিও ভাল লাগে। আপোনালোকে যদি মোৰ ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আপোনালোকৰ ধুনীয়া ধুনীয়া কমেণ্টেই মোৰ বাবে উৎসাহ এটা ভিডিঅ' বনাবলৈ। এইটো বনালোঁ, এইটোত যদি আপোনালোকে ভাল কমেণ্ট দিয়ে মোৰ আৰু ভাল লাগে, আৰু এটা ভিডিঅ' বনাবলৈ মই উৎসাহ পাওঁ। সেইবাবে কৈছোঁ ধুনীয়া ধুনীয়া কমেণ্ট দিব। আৰু আজিলৈ আহিছোঁ, বাই বাই।